Hello everyone, welcome to my YouTube channel. So guys, apnaloke thumbnail kon sai nishoy gom paise mo kot goisu aru apnaloke jodi gom pa nai tetiale mo koidu moi Champawati waterfall ot goisu Chapanala picnic spot hoy. Actually etu picnic spot hoy kintu tate eta waterfall ase jetu sabor karone bohutu manu jay durar durar pora etu Nogaon hoy. So, hetu waterfall ot joar experience tu aru waterfall tu goi kenekua lagile heikhini gute details moi apnak ei video tot koisu. আৰু লগতে ভিডিওটো চাই থাকক তেতিয়া হলে কম পাব আপোনালোকে যে ৰাস্তা বিলাক কেনেকুৱা ৱাটাৰফলটো যোৱাৰ কাৰণে আৰু ৱাটাৰফলটোত গৈ কেনেকুৱা লাগিল তো ভিডিওটো স্কিপ নকৰাকৈ গুটেখিনি চাওক আৰু মই গুটে ৰাস্তা বিলাক দেখাই থকা নাই কোন ফালে কেনেকৈ যাব লাগে কাৰণ মোৰ ভিডিওটো অলৰেডি বহুত দীঘল হৈ গৈছে কাৰণ তাৰে ভিডিওখিনি মই একো স্কিপ নকৰাকৈ না একো নাকাটাকে দেখাইছো যেটো আপোনাৰ ৱাটাৰফললৈ যোৱা ৰাস্তা হয় এখিনি গুটেই দেখাইছো তো আপোনালোকে ভিডিওটো চালে নিশ্চয় গম পাব তো চাই থাকক আৰু গাড়ী চাৰি পার্কিং কৰি ললো আৰু ইয়াতে সবে পিকনিকহে খাই আছে আমি কিন্তু পিকনিক খাব অহা নাই আমি বেলেগ বস্তু এটা চাবহে আইছো কি বস্তু আছে ইয়াতে আমি হেতু চাব আইছো মানে কি বস্তু আছে ইয়াতে হেতু আমি চাব আইছো মানুহে খাই আছে আমি চাব আইছো তো বলক আমি চাও কি আছে আপনালকে ভিডিওটো হেখলৈ চাই থাকক লগতে ভিডিওটো চাই কেনেকুৱা পালে এটা কমেন্ট কৰি দিব লগতে ভিডিওটো লাইক কৰি শেয়ার কৰি দিব আপোনাৰ ফ্ৰেন্ডছক সো গাইস আমি হেফালে গুছি গৈছিলোঁ আসলে এইফালে নহয় ইফালে হয় সন্মুখৰ ফালে পানী হেফালৰ পৰা বই ইফালে গুছি গৈ আছে এইটো মোস্টলি পিকনিক প্লেস বুলি কব পাৰি পিকনিক খাবৰ কাৰণে আহিব পাৰে বেলেগ একো নহয় আৰু এই পাথৰ বগাই বগাই গৈ আছো আগত কিমান আগত যাব পাৰোঁ চাওঁ যিমান আগলৈকে যাব পাৰে সিমান আগলৈকে যাম ইফালে নহয় সিফালে যাব লাগে নেকি সিফালে যাই চাই আহোঁ তো এইখিনি এনেকৈ পাৰ হৈ আহিলোঁ কেনেকৈ পাৰ হৈ আছোঁ এইখিনি পাৰ হৈ আহিলোঁ কেনেকৈ পাৰ হৈ আহিছোঁ এই চাই লওক এনেকৈ যেন তেন চুচৰি বাগৰি চ' ওপৰত যাওঁ ওপৰৰ পৰা চাওঁ ভালকৈ যদি দেখা পাওঁ আৰু তাতে সুধিলোঁ একজন মানুহক সি কৈছে বেছি দূৰ নহয় আৰু এক কিলোমিটাৰমান খোজকাঢ়িলে আমি গৈ পাম ৱাটাৰফলটো তেনেহ'লে এক কিলোমিটাৰ নহয় বেছি হ'ব লাগে অঁ বেছি নহয় ডেৰ কিলোমিটাৰ হ'ব তো ইমান দূৰ তেল খৰচ কৰি কষ্ট কৰি আহিছোঁ সেইটো চাই যাওঁ
আৰু সাইডেদি নিজৰাৰ পানীবিলাক গৈ আছে আৰু আমিও আগুৱাই গৈ আছোঁ আৰু কথা এটা কওঁ যে এনেকুৱা জেগাত আহিব লাগে আহি যিটো মজা যিটো ফিল হয় যিমানখিনি মানে ভাল লাগে আৰু আৰু এটা ৰেল গেট ব্ৰেক মাৰি দিছে আৰু সেইফালে চিধা চিধি নিজৰাটো এইফালৰ পৰা বৈ আহি আছে তো আমি এইফালে পাৰ হৈ এনেকৈ যাব লাগিব এইখিনি পাৰ কৰি আহি এইখিনি আহি পালোঁ আৰু ওপৰত যাব ট্ৰাই কৰি আছোঁ
জায়গাত মই আছিল তারপর এখানে আহিল কেনেকে আইছো এটু সক আৰু ফাইনালি ফাইনালি যিটো জায়গাত আহি আছিল সেইটো জায়গা আহি পাইছো সেইটো চাব আহিছো ইমান দূৰ সেইটো চাব আহিছো বাকীখিনি ভিডিঅ' ওচৰত গৈ বনাই আছো তাৰ পৰা আহি এনেকে পৰি ইফাল দি এনেকে গৈ আছে পানী ইয়াতে আহি পুরা বতা আহি আছে ইয়াতে ভিডিও ইয়াত দেখা পাইছে আপনাদের এইবিল বতা হয় এইবিল সব পানির বতা এই উপরপর আহি পানিখিনি পড়ি যেটু স্পীডত পড়ি আছে আর যেটু বতা আহি আছে ফিল্ডটো কি কম তারপর তলর পৰা কমসে কম ইয়ারলেকে দুই আড়ে কিলোমিটার হব আহোঁতে কষ্ট হয় অলপ কিন্তু কষ্টৰ ফলটো ইয়াতে অহাৰ পিছত গম পোৱা যায় কেনেকুৱা মজা দেখা পাইছে আপোনালোকে মই যি চোলাৰ জেকেট পিন্ধি আহিছিলোঁ সব খুলি দিছোঁ ইমান গৰম লাগিল কিন্তু আহি বহুত ভাল লাগিল ভাগৰ লাগি আছে এতিয়া তো আপনাদের ভিডিওটো চাই কেনেকুৱা পালে এটা কমেন্ট করে কই দিব লগতে ভিডিওটো লাইক করে দিব শেয়ার করে দিব আপনার ফ্রেন্ডসক আর মূর চ্যানেলটো যদি সাবস্ক্রাইব করা নাই তেতিয়ালে সাবস্ক্রাইব করে দিব মই ব্লগৰ লগতে স্পোর্টসরও বহুত ভিডিও বনাও তো আজিলৈ ইয়াতে সামৰিছো ধন্যবাদ।